হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম গাখীৰ আৰু চুজিৰে বনোৱা এবিধ মিঠাই ৰেচিপি। এই মিঠাইবিধ বনাবৰ বাবে প্ৰথমে মই লৈছোঁ একাপ চুজি, একাপ কোকোনাট পাউডাৰ, একাপ চেনি আৰু লগতে একাপ গাখীৰ লৈছোঁ। এতিয়া গেছটো অন কৰি এখন কেৰাহী পাতি দিছোঁ। কেৰাহীখন অলপ গৰম হৈ অহাত গাখীৰ কাপ বাকি দিছোঁ। গাখীৰখিনি দিয়াৰ পাছত মই অকণমান লৰাই দিছোঁ আৰু গেছৰ ফ্লেমটো কমাই থৈছোঁ। এতিয়া মই ইয়াত চেনি কাপ বাকি দিছোঁ। আকৌ অকণমান লৰাই দিছোঁ। এনেদৰে লৰাই অকণমান উতল অহাৰ পাছত ইয়াত মই চুজিখিনিও বাকি দিছোঁ। চুজিখিনি বাকি দিয়াৰ পাছত এইখিনি মই লৰাই আছোঁ যাতে গোটা বান্ধি নাযায়। এনেদৰে লৰাই মই আকৌ কোকোনাট পাউডাৰখিনিও বাকি দিছোঁ। আকৌ অকণমান লৰাই দিছোঁ। দেখিছে মিশ্ৰণখিনি সম্পূৰ্ণকৈ মিলি গৈছে। এতিয়া ইয়াত মই এচামুচ ইলাচি গুড়ি দি দিছোঁ গোন্ধটো ভাল হ'বৰ বাবে। এতিয়া এইখিনি মই ভালদৰে লৰাই আছোঁ। যেতিয়ালৈকে শুকাই নাযায় এইখিনি মই লৰাই থাকিম। এয়া দেখিছেনে চুজিখিনি ধুনীয়াকৈ শুকাই গৈছে আৰু এয়া লাহে লাহে গোটা বান্ধি আহিছে। এইখিনি সময়তে মই এখন ষ্টীলৰ কাঁহী লৈছোঁ আৰু অলপ ঘিউ লগাই দিছোঁ। এতিয়া মই এই চুজিখিনি এই কাঁহীখনত কাঢ়ি থ'ম। এতিয়া মই এইখিনি আটা মঠাৰ নিচিনাকৈ মঠি ল'ম আৰু ডৌটো প্ৰস্তুত কৰি ল'ম। এয়া দেখিছেনে কিমান ধুনীয়াকৈ ডৌটো প্ৰস্তুত হৈ গৈছে। এতিয়া মই এখন প্লেন বগা কাগজ লৈছোঁ আৰু এই ডৌটো ইয়াতে দি দিছোঁ আৰু এটা ৰোলৰ নিচিনাকৈ পকাই দিছোঁ। এনেদৰে দুইটা চাইডে মই টিপটিপাই দিছোঁ যাতে দুইটা চাইড সমান হয়। এয়া দেখিছে কিমান ধুনীয়া এটা ৰোল হৈ গৈছে। এইখিনি এতিয়া মই 2 ঘণ্টামানৰ বাবে ফ্ৰিজত থৈ দিছিলোঁ আৰু 2 ঘণ্টাৰ পাছত দেখিছেনে কিমান ধুনীয়াকৈ ৰোলটো খোল খাই গৈছে। আৰু ধুনীয়াকৈ টানো হৈ পৰিছে। এতিয়া মই এখন চুৰি কটাৰীৰ সহায়ত পিচ পিচকৈ মিঠাই আকাৰত কাটি ল'ম।
এপিচ মই ওচৰৰ পৰা দেখুৱাই দিছোঁ, চাওকচোন কিমান ধুনীয়া হৈছে। এয়া দেখিছেনে, গোটেইখিনি মিঠাই মই ধুনীয়াকৈ কাটি ল'লোঁ আৰু এখন প্লেটত এনেদৰে সজাই থৈছোঁ। আপোনালোকে বাৰু মোৰ মিঠাই বনোৱাৰ ৰেচিপিটো চাই কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।